নিৰাময় দেহি আগবঢ়াইছে লোটাস ম্যাট জেল এস পি এফ 50 ইয়ে ক্রিম নেহি ইনোভেটিভ লাইট ওয়েট জেল হে জো ইজিলি অ্যাবজর্ব হো জায়ে স্মল মিউচুয়াল ফান সহি হে আইডিয়া 4G বাজাজ পালসার ম্যান ফোর্স কন্ডম আর ইন্ডিকা ইজি হেয়ার কালার কথাটো মনলৈ অহাই নাছিল আপুনি ডক্টৰ মানুহ এইবোৰ ভাবিবলৈ সময় ক'ত আৰু মই থাকোঁতে আপোনাক বজাৰ কৰিব দিমনে ইয়াৰ পৰা বজাৰ বহু দূৰ প্ৰায় 3 মাইল হ'ব আজিৰ পৰা আপোনাৰ সমস্ত মোৰ মানে বজাৰৰ দায়িত্ব ডক্টৰনী বাইদেউজনী সঁচাই বহুত ভাল নেকি মই আপোনাক যাবলৈ কৈছোনে নাই যাওক আজি যাওক কালি পাৰ আৰু নাই মানে সেই ডাক্তৰৰ টেনচন একেবাৰে থকা কৈ আহিছে মানে মোটামুটি এটা এটিএম বহা বুলিয়ে ধরো ও এটিএম মানে এনি টাইম সার্ভিস তোমার সাহসক মই শ্রদ্ধা কৰিছিলোঁ আৰু এতিয়াও কৰোঁ কিন্তু তোমার সাহস আৰু আত্মবিশ্বাসে জানো তোমার জীৱনত খেলিমেলি লগোৱা নাই বনিলৰ ক্ষেত্ৰত যাতে পুনৰ তেনেকুৱা নহয় আৰু মই তোমাৰ লৈ গৈ আছোঁ আৰু মই ভয় নোপোৱালৈকে তুমি কোনো ফাইনেল ডিসিশন নল'বা অ'কে অ'কে কি আচৰিত মানুহ তোমালোক আপুনি ইয়ালৈ বৈদেহিক উলিয়াই দিয়াৰ কথা ক'বলৈ আহিছিল নে অন্য কিবা বেলেগ কথা আছিল মই বৈদেহীৰ কথা ক'বলৈ অহা নাই কাজিয়া পেচাল কৰি আজি 24 বছৰ একেলগে আছোঁতো সেইকাৰণে অকলে থাকিলে মাজে মাজে তোমালোকলৈ মনত পৰে সেয়ে চাই যাওঁ বুলি আহিলোঁ আজিৰ পৰা মই এটা নতুন জীৱন আৰম্ভ কৰিব লৈছোঁ মানুহৰ সেৱা কৰা মানুহৰ বাবে কাম কৰি যোৱা এটা জীৱন ভাবিছিলোঁ তোমাৰ বাবে জীৱনটো উচৰ্গা কৰিম কিন্তু তুমিতো সেইকণ সুবিধা নিদি মোৰ পৰা আঁতৰিয়ে গ'লা ৰাজ জীয়াই থকা দিনবোৰতো তুমি মোক বুজিবলৈ চেষ্টাই নকৰিলা কিন্তু এতিয়া চাগে বুজিবা তুমি য'তেই আছা তাৰে পৰাই মোক আশীৰ্বাদ কৰিবা ৰাজ আহিছোঁ আজিৰ পৰা মোৰ আৰু লাহে লাহে কাম নাইকিয়া হ'ল ক'ৰ পৰা যে ডাক্তৰনী এজনী আহি ইয়াত উপস্থিত হ'ল নহয় কি উপায় কৰি ইয়াৰ পৰা খেদিব পাৰো নহ'লেচোন মোৰ সান্দহ খোৱা বালি তল যাব অভয়দা লওক কি প্ৰেছক্ৰিপশ্যন লৈ যায় মোৰ প্ৰেছক্ৰিপশ্যন লিখা বেলেগ কাগজ আছে নালাগে নালাগে আপুনি আৰু আজিৰ পৰা প্ৰেছক্ৰিপশ্যন লিখিব নালাগে বেমাৰী আহিলে নাম আৰু বয়সটো লিখি 5 টকাকৈ ৰিচিপ্ট কাটি বাইদেউক দি দিব এয়া লওক মই আপোনাৰ সুবিধাৰ কাৰণে লৈ আহিছোঁ লওক পাগল হৈছ যা লৈ যা এইবোৰ মই কম্পাউণ্ডাৰ ইস শ্লিপ লিখা মানুহ পাইছোঁ এতিয়ানো আপোনাৰ কাম আছে সেইবাবেহে কৈছোঁ হয়নে ভালে ভালে কৈছোঁ এইবোৰ ইয়াৰ পৰা লৈ যা ইয়াৰ পৰা আন কাৰবাক লাগিবলৈ দেখো যা নাই আৰুনো আছে কোন
নাচেতো এইবোৰ কাম নকৰে আৰু মেডিকেলখনত ষ্টাফ বুলিবলৈ আছে কোনো এইবাবেহে আপোনাক মোৰ কানি দিছ হা কোনেও যদি নিলিখে লিখিবও নালাগে যা আৰু ঐ তই নিলিখ কিয় কি মোৰ ইমান দায়িত্বৰ পিছত এতিয়া মই শ্লিপ লিখিম মই কোনফালে চম্ভালিম এই সমস্ত মেডিকেলখনৰ দায়িত্ব মোৰ হাতত এতিয়া আৰু বাঢ়িল মানে দায়িত্ব বাইদেউ অহাৰ পিছত মোৰ কিমানখন দায়িত্ব বাঢ়িছে আপুনিচোন জানেই মই এইবোৰ শ্লিপ লিখি বহি থাকিব নোৱাৰোঁ নোৱাৰ যদি নালাগে কোনেও লিখিব নালাগে নিজেই লিখক নিজেই চিকিৎসা কৰক এনেও কেইটানো পেচেণ্ট আহিব চিকিৎসালয়খনত লিখে লিখিব নিলিখিলে নাই মই কৈ দিলোঁ কি কৰিলোঁ দায়িত্ব পালন আপোনাক দিয়া দায়িত্ব আছিল মই দি পালন কৰিলোঁ আৰু যদি নোৱাৰে ক'বগৈ ক'লোৱে দেখোন লিখিব নোৱাৰোঁ বুলি মোক নহয় ডাইৰেক্ট বাইদেউক ক'ব লওক মইনো তাত গৈ কি কৰিম মা তুমিনো তাত গৈ কি কৰিবা অলপ সময় মোৰ লগত থাকিবা তাৰপাছত দিনকাইৰ লগত অলপ ফুৰি আহিবাগৈ তেওঁ তোমাক ইয়াৰে ঠাইবোৰ দেখুৱাই আনিব অ' মই ভাবিছোঁ আপুনি নাই কিয়নো তেনেকৈ ভাবিলে দিনকাই মইনো ইয়াত নাথাকি যাম কলৈ কথাবোৰ ওলোটাকৈ নুবুজিবচোন মই ভাবিছিলোঁ আপুনি ওলোৱাই নাই পিছে ওলাই মেলি দেখোন ৰেডি অ' হয় নেকি কথাবোৰ আপুনিহে ওলোটাকৈ আৰম্ভ কৰে হাত যা বাৰু এতিয়া আমি যাব পৰা হৈছোনে ৰেডি কৰি আহিছোঁ আপোনাৰ চকী টেবুল সকলোবোৰ একেবাৰে চিকচিকে কৰি থৈ আহিছোঁ তেন্তে ব'লক আকৌ অ' পিছে বাবাটো সি আপোনাৰ লগতে থাকিব আপুনি তাক এবাৰ ফুৰাই আনিবচোন আপুনি নল'ব মানে টেনচন নল'ব আজিৰ পৰা বাবাৰ দায়িত্ব মোৰ বাবা ব'লা আহক আহা বহা মই তোমালৈ পানী আনিছোঁ ৰবা একদম দেখোন টিপ টপ কালি অহা যেন লগা নাই যেন বহুদিন আগৰে পৰা আছা তেনেকুৱা লাগিছে আচ্ছা বৰ্ণিল ক'ত মই তোমাক কৈছোঁ ৰবা বহাচোন গ'ল নেকি যোৱা নাই যাওঁহে আপোনাৰ কথা সোধা নাই আমাৰ বাইদেউৰ কথা সুধিছোঁ ঐ বাইদেউ তোৰ বাবে আমাৰ বাবে নহয় কেতিয়াবাই গ'ল ছে ইয়াত থকা বুলি ভাবিহে আছিলেই পিছে কোনোবা আপোনজন আহিছে গতিকে ল'ৰাটো থাকিলে অন্তৰংগ আৰাপ কৰিব নোৱাৰিম বুলি ভাবি তোৰ হাতত ল'ৰাটোক ফুৰাবলৈ পঠাই দিছে আকৌ এবাৰ ফুৰালৈ আহ যা বকচিচ পাবি কথাবোৰ যিমান সহজ বুলি ভাবিছা সিমান সহজ নহয় বৈদেহী আৰু ইয়াৰ লগত বৰ্ণিলৰ ভৱিষ্যতৰ কথা জড়িত হৈ আছে কথাবোৰ তুমি যিমান জটিল বুলি ভাবিছা সিমান জটিলো নহয় আদিত্যম পৰিস্থিতিত পৰিলে মানুহে পৰিস্থিতিৰ লগত চলিবৰ কাৰণে বাধ্য হৈ পৰে অপ্ৰাসংগিক যুক্তিবোৰ নিদিবা সি যি পৰিস্থিতিত পৰে সেইমতে চলিবলৈ সি বাধ্য কিন্তু সেইবুলি তাৰ কাৰণে তেনেকুৱা পৰিস্থিতি তুমি এতিয়াৰ পৰা সৃষ্টি নকৰিবা মই নিবিচৰা পৰিস্থিতিবোৰ মোৰ জীৱনলৈ আহি মোৰ জীৱনৰ গতিবিধিয়ে সলনি কৰি পেলালে মই কি ভাবিছিলোঁ কি ভাবি কেনেকুৱা এটা জীৱন বিচাৰিছিলোঁ আৰু কি হৈ গ'ল তুমিতো সকলোখিনি জানাই এতিয়া আৰু মই একো পৰিস্থিতিলৈ ভয় নকৰোঁ আদিত্যম আৰু বৰ্ণিলকো শিকাম যিকোনো পৰিস্থিতিৰ যুঁজ দিবলৈ বৰ্ণিলৰ বয়স এতিয়া পৰিস্থিতিৰ সৈতে যুঁজাৰ বয়স নহয় তাৰ এতিয়া জীৱন গঢ়াৰ বয়স প্ৰথমতে তাক শিক্ষা দীক্ষাৰে মানুহ কৰি লোৱা তাৰপিছত যুঁজিবলৈ শিকাবা আৰু ইমান কোমলীয়া ল'ৰাটোৰ ওপৰত তুমি জীৱনৰ প্ৰেছাৰ দিব নোৱাৰা আমাৰ সেই স্কুলৰ মিড ডে মিলৰ চাউলৰ কেছটো ধৰা নাছিল তেতিয়াওতো তহঁতক ৰাইজে ভাল পাইছিল শুন আমাৰ অঞ্চলটো দুটাই অনুষ্ঠান কি কৰি আছ ইয়াত আড্ডা দি আছ
ভূঞাদা কি খবৰ? কি খবৰ আমাৰনো আৰু কি খবৰডাল? হস্পিটেলখন, বজাৰখন আৰু ঘৰখন। বুঝিছে ঐ, তহঁতৰ খবৰ কওচোন, কি কৰি আছ তহঁত? কি কৰি আছো মানে, আমাৰ বেকাৰ ল'ৰাৰনো কি কাম? বিহু গ'ল, বহাগী বিদায়ো খেদিলি, এতিয়া তাৰমানে পূজাৰলৈকে ফ্ৰী আছো। ই আমি অকল সেইবোৰে পাতি থাকোঁ নে, অন্য কাম কৰোঁ নহয়? কৰিব লাগে, কৰিব লাগে। মাজে মাজে অঞ্চলৰ দুই এটা কথাটো মাত মাতিব লাগে, তেহেঁতহঁতক ৰাইজে ভাল পাব। মাজে মাজে আমি সেইবোৰো কৰোঁ নহয়। অঁ কৰিব লাগে। এই মাজতে তহঁতে আমাৰ সেই স্কুলৰ মিড ডে মিলৰ চাউলৰ কেছটো ধৰা নাছিল? অঁ তেতিয়াওতো তহঁতক ৰাইজে ভাল পাইছিল। শুন, আমাৰ অঞ্চলটো দুটাই অনুষ্ঠান, স্কুলখন আৰু মেডিকেলখন। পিছে মেডিকেলৰ খবৰ তহঁতে পাৱনে নাপাৱ? এই খবৰটো মোক তুমি আগতীয়াকৈ জনোৱা নাছিলা, তুমি ইয়াত জইন কৰাৰ পিছতহে মোক তুমি জনাইছিলা। নহ'লে হয়তো তুমি ইয়াত চাকৰি কৰিবলৈ মই তোমাক মানা কৰিলোহেঁতেন। আৰু এতিয়া বৰ্ণিলৰ ওপৰত লোৱা ডিচিশ্যনটো মই তোমাক তুমি বিচৰা মতে ল'বলৈ নিদিওঁ। তোমাৰ ডিচিশ্যনত হয়তো মাত মতাৰ অধিকাৰ মোক তুমি দিয়া নাই, কিন্তু এটা শিশুৰ ভৱিষ্যতৰ ওপৰত মাত মতাৰ অধিকাৰ তুমি নিদিলেও মোৰ সেই অধিকাৰ আছে, দস্তুৰ মত অধিকাৰ আছে। আৰু সেইদৰে মেডিকেলখনৰ ভাল বেয়া এইবোৰ দিশত মাত মতাৰো তহঁতৰ অধিকাৰ আছে। চাওঁ কুচ পিছে তহঁতৰ সেইবোৰত ধান্দা নাই। আজি ক'ৰবাৰ পৰা ডাক্তৰনী এজনী আহিলে, আহি জইন কৰিলে, কৰি ডিউটিও কৰিলে, অথচ তহঁতে এবাৰো খবৰ ল'বলৈ যোৱা নাই। ইয়াত আমিনো কিয় যাব লাগে? বহুত দিনৰ মূৰত ডক্টৰ এজনী আহিছে, ভালে পাব লাগে। ভাল পাব লাগে, ভাল পাব লাগে। ময়ো ভাল পাইছিলোঁ, মই বেয়া পোৱা বুলি কোৱা নাই নহয়। পিছে তহঁত তালৈ নোযোৱাটো ভাল কাম হোৱা নাই, মই সেইটো কৈছোঁ। আমিনো সেইবোৰ কিয় খবৰ ল'ব লাগে? আৰু আমাৰ ইয়ালৈ ডাক্তৰনী এজনী আহিছে, আগতে টাউনত চাকৰি কৰিছিল, এতিয়া আমাৰ ইয়ালৈ আহিছে। এতিয়া কথা হ'ল, টাউনৰ পৰা কোনো ডাক্তৰ আমাৰ ইয়ালৈ চিকিৎসা কৰিবলৈ নাহে, কাৰণ ইয়াত মাল নাই, বুজিছা? কিন্তু এইজনী ডাক্তৰনী আহিল, এতিয়া আহিলেই নে টাউনৰ পৰা আমাৰ ইয়ালৈ খেদিল? কোনটো বিভাগৰ চিকিৎসা কৰে এই কথাষাৰ তহঁতে জানিব নালাগে নে? ৰৈ, আহি যিটো কাৰবাৰ আৰম্ভ কৰিলে মোৰতো তহঁতক ক'বলৈকে লাজ লাগিছে। হেৰি কওক না, কিয় নকয়? কিবা ক'ব নোৱাৰা কথা নি? ঐ, বিধৱা মানুহৰ ঘৰলৈ কোনো ডেকা মানুহ নাহে, আৰু যদি ঘৰুৱাই হ'লহেঁতেন কালিয়েই আহিলেহেঁতেন, পোৱালিটোক অকলে তাইৰ সৈতে পঠিয়াই নিদিয়ে। আৰু বিধৱা হ'লেনো কি হ'ব, এতিয়াও দেখাত 15-20 বছৰীয়া গাভৰুজনীয়ে হৈ আছে। কিমান দিন এনেকৈ ৰাখিবা? কোনোবা চকীদাৰৰ লগত বৰ্ণিলক ফুৰিবলৈ পঠাই দি তুমি কি মেডিকেলত দৌৰি ফুৰিবা? দুদিনমান পিছত তোমাৰ দায়িত্ব আৰু বাঢ়িব, হয়তো গাঁৱে গাঁৱে গৈ তুমি চিকিৎসা কৰিব লাগিব, কেতিয়াবা হয়তো মাজৰাতিও তোমাক উঠাই লৈ যাব, তেতিয়া তুমি বৰ্ণিলক কাৰ লগত থৈ যাবা? মই ছোৱালী এজনীৰ ব্যৱস্থা কৰিছোঁ, দুই এদিনতে তাই ইয়ালৈ আহিব। তাৰমানে তুমি সেই ছোৱালীজনীৰ ওপৰত বৰ্ণিলক গতাই দিবা? কিয়, মই নাথাকিম জানো? তুমি থাকি কি কৰিবা মোৰ জনা আছে, আজিয়ে প্ৰমাণ পাই গ'লো নহয়। সি কেতিয়াবাই আহিলো, এতিয়ালৈকে বৰ্ণিলৰ কোনো দেখা দেখি নাই, ৰ'দে বৰষুণে চকীদাৰটোৱে তাক ক'ত বা ঘূৰাই ফুৰিছে। মা, হেয়া আহি গ'ল। মা, আজি আংকলৰ লগত ইমান ফুৰিলো, বৰ ভাল লাগিল। হয় নেকি, এয়া কোন আহিছে চোৱাচোন। হাই বৰ্ণিল। হাই আংকল, তোমাৰ বাবেই ৰৈ আছিল। আংকল, আজি কিন্তু তুমি ইয়াতে আমাৰ লগত থাকিব লাগিব, মই আৰু মা ইয়াতে অকলহে থাকোঁ। অঁ হেৰি নহয়, এয়া দিনকাই আমাৰ হস্পিটেলতে কাম কৰে, এখেতে যে মোৰ ইমান হেল্প কৰিছে নহয়, এখেতৰ উপকাৰবোৰক মই গোটেই জীৱন মনত ৰাখিম। নমস্কাৰ ছাৰ। এখেত মোৰ ভাল বন্ধু আদিত্যম, কেৱল বন্ধু বুলি ক'লেই ভুল হ'ব, বৰ্তমান মোৰ ভাল চিন্তা কৰা একমাত্ৰ মানুহ। থাকিবই? নাই নাই, নাথাকো, মই এতিয়া যামগৈ। মই সেইটো কোৱা নাই, ভাল মানুহৰ ভাল চিন্তা কৰা মানুহ থাকিবই। আৰু বাইদেউক সেইদিনা মই ফোনত কথা পাতিয়ে গম পাইছোঁ নহয়, বৰ ভাল, সঁচাকৈ বাইদেউ বৰ ভাল। আপুনি বৈদেহিক চাব, তেওঁ একো অভাৱ বুজি নাপায় নহয়, অচিনাকি ঠাই, চাব যাতে তেওঁ একো বিপদত নপৰে। আপুনি নল'ব মানে টেনচন, মই চব জানো। আপুনি কি বৈদেহিক আগৰ পৰাই জানেনে? নহয়হে, এই অঞ্চলটোৰ কথা চব জানো, প্ৰতিজন মানুহকে চিনি পাওঁ। আৰু মই বাইদেউৰ লগত থকা বুলি ভাবি এই অঞ্চলৰ কোনো মানুহে বাইদেউক একো কৰিব নোৱাৰে, আৰু নাচায়ো। নাচায় মানে? কাৰো খাদ্য নাই,
বুঝা নাই মানে বাইদেউক তেরাক চাবলে কারো সাধ্য নাই কি রসুন কোনবা ঘর মানুষ হব পড়ে সেইজন ঐ বিধবা মানুষের ঘরে কোনো ডেকা মানুষ নাহে আর যদি ঘরুয়াই হলতেন কালিয়ে আহিলেতেন পালিটুক অকলে তাই সুতে পঠিয়াই নিদিয়ে আর বিধবা হলেনো কি হব এটিও দেখাত পনেরো বিশ বছরিয়া গাভরুজনীয় হয়ে আছে তহতেও কথা পাতি ভাল পাবি বড় ধুনিয়া নাকি নহলেনো আজি আর টাউনের কোনোবা এটা আহি উলাইহিনে ইফালে দিন হইও লড়াটুক লোক কোনোবা ফালে ফুরাবলে লই গেছে এতিয়া ঘরত সিহঁত দুইটা অকল কব নোৱাৰো আৰু চিকিৎসাই কৰিবলৈ আহিছে নে অন্য কিবা কৰিবলৈ আহিছে চিকিৎসা কৰিবলৈ আহি এতিয়া যিটো দেখিছো আমিহে চিকিৎসা কৰিবলগীয়া হয়গৈ নেকি বাৰু দে গাঁৱৰ ল'ৰা হিচাপে কথাষাৰ তহঁতক ক'লোঁ অনুসন্ধান কৰিবি আৰু অনুসন্ধান কৰি কিবা পালে মোক জনাবি বাইদেউ মই আহোঁ তেনেহ'লে অ ছাৰ আপুনি নাথাকিব দেই আৰে মই যাওঁ বুলি কৈছোঁ আহা কথাবোৰ ওলোটা কণিও বুজিবচোন আপুনি থাকিলেও থাকক কিন্তু গ'লেও বাইদেউৰ কথা চিন্তা কৰি নাথাকিব আহোঁ বাবাটো থাকা দেই কালি কিন্তু আকৌ ফুৰিব যাম ঠিক আছে বাহ আচৰিত মানুহে কথা কোৱাৰ ষ্টাইলেই আচৰিত মাজে মাজে ভয় খুৱাই দিয়ে প্ৰথমতেতো ময়ো আচৰিতে হৈছিলোঁ পাছতহে বুজি পালোঁ মানুহজনে সকলোকে কথাবোৰ তেনেকৈয়ে কয় ভাল মানুহ পাইছা দেই মানুহজনৰ কথা কোৱা ষ্টাইলটো তেনেকুৱা হ'লেও মানুহজন কিন্তু সঁচাকৈয়ে বৰ ভাল মোৰ বাবে যে ইমান কষ্ট কৰিছে জানা যিয়ে নহওক এনেকুৱা এজন যে মানুহ পাইছা পিছে এতিয়া বৰ্ণিলৰ কথা কি ভাবিছা বৰ্ণিল তুমি কাইলৈ বা পৰহি ইয়াৰ পৰা যাব লাগিব আগতে বোলা হাত মুখ ধুই কিবা এটা খাই ল'বা ঘূৰি ঘূৰি তোমাৰ ভোক লগা নাই জানো বোলা जेल एसपीएफ 50 ये क्रीम नहीं इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए स्मॉल म्यूचुअल फंड सही है आइडिया 4G बजाज पल्सर मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर